RSS প্রধান গৰাকী ইতিমধ্যে আসলে আজিৰ জি কাৰ্যসূচীৰ প্ৰথম কাৰ্যসূচীত তেওঁ আসলে মাজুলীৰ বিভিন্ন গণ্যমান্য ব্যক্তিসকল তেওঁ সাক্ষাতৰ বাবে অহা সেইসকলৰ লগত সাক্ষাৎ কৰে আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে সম্পূৰ্ণ নিৰাপত্তাৰ বেষ্টনীৰ মাজত এই সত্ৰৰ উত্তৰ কমলাবাৰী সত্ৰলে তেওঁ ৰাওনা হ'ব তাৰ পিছতে মাজুলীৰ ঐতিহাসিক আউনীআটী সত্ৰ দৰ্শন কৰিব আৰু দৰ্শন কৰাৰ পিছত আসলে সত্ৰৰ যি কলা সংস্কৃতি সেইসমূহ আসলে উপভোগ কৰিব আৰু মাজুলীৰ এই কাৰ্যসূচীৰ পিছতে আসলে মাজুলীৰ গৰমৰস্থিত মিনি ষ্টেডিয়ামত এক ৰাজহুৱা সভাত তেওঁ অংশগ্ৰহণ কৰিব কালিৰ দিনটোত মাজুলী উত্তৰ কমলাবাৰী সত্ৰত যি সন্ত সন্মিলন আছিলে তাতে সন্ত সমাৰোহত তেওঁ অংশগ্ৰহণ কৰিছিল আৰু লগতে আসলে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা শিষ্য প্ৰশিষ্যসকল লগতে যিসকল ধৰ্মগুৰু আছিলে জনজাতীয় ধৰ্মগুৰু 114 গৰাকী জনজাতীয় ধৰ্মগুৰু আৰু সত্ৰৰ সত্তাধিকাৰসকলৰ সৈতে তেওঁ আলোচনা হয় সামাজিক ধৰ্মীয় আদি বিভিন্ন দিশ সাঙুৰি এই আলোচনাত ঠাই পায় মাজুলীত খ্ৰীষ্টানৰ আগ্ৰাসন এই বিষয়টো আচলতে এই আলোচনাত মূল বিষয় হিচাপে আলোচিত হয় আৰু আজিৰ দিনটোত আচলতে তাৰ পিছতে আচলতে কালি সন্ত সমাৰোহৰ পিছতে মাজুলীৰ ঐতিহাসিক দক্ষিণপাট সত্ৰত দৰ্শন কৰে ঐতিহ্যমণ্ডিত সত্ৰখনৰ কলা সংস্কৃতি উপভোগ কৰাৰ পিছত আচলতে মাজুলীৰ যি বাতাৱৰণ সেই বাতাৱৰণত সঁচাকৈ অভিভূত হৈ পৰিছে আৰু আজিৰ দিনটোত পুৱাৰ ভাগৰ এয়া দৃশ্য সত্ৰৰ উত্তৰ কমলাবাৰী সত্ৰ তেওঁ যিটো সত্ৰৰ প্ৰাংগণতে ৰাতিটো কটায় আৰু এতিয়া সত্ৰৰ ভিতৰ চোৰালে গমন কৰিছে আৰু ইয়াৰ পিছত মাজুলীৰ ঐতিহাসিক আউনীআটী সত্ৰ দৰ্শন কৰিব আৰু মাজুলীৰ এই যি আচলতে ভ্ৰমণসূচী RSS প্ৰধানগৰাকীৰ আৰু আজি দেখিবলৈ পোৱা গৈছে তৃতীয়টো দিন মাজুলীত কি ক'ব আচলতে হয় হয় মাজুলীলৈ প্ৰথমবাৰ কাৰণে আহিছে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ স্বৰ সংঘচালক মোহনজী ভাগৱত আজি পুৱা প্ৰথম কাৰ্যসূচী হিচাপে মাজুলীৰ বিবিধ ক্ষেত্ৰৰ যিসকল পদাধিকাৰী আছে বিদ্যা ভাৰতী সেৱা ভাৰতী সংস্কাৰ ভাৰতী বিভিন্ন পদাধিকাৰীসকলৰ লগত তেখেতে এক বৈঠকত মিলিত হৈছে পৰিচয় প্ৰমাণ মিলিত হৈছে এতিয়া বৰ্তমান উত্তৰ কমলাবাৰী সত্ৰলৈ তেখেত গৈছে আজি দিনটোৰ বিশেষ কাৰ্যসূচী আছে ৰাজহুৱা কাৰ্যক্ৰম আছে গৰমূৰ মিনি ষ্টেডিয়ামত তাতে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মাজুলীৰ যিসকল স্বয়ংসেৱক আছে তেখেতসকলৰ শাৰীৰিক প্ৰদৰ্শন হ'ব তাৰপিছত এখন ৰাজহুৱা সভাত তেখেতে বক্তব্য প্ৰদান কৰিব নিশ্চয়কৈ আচলতে কালিৰ দিনটোতো যি আচলতে সন্ত সন্মিলন হৈছিলে তাত ৰাজ্যৰ বিভিন্ন সত্ৰৰ সত্তাধিকাৰ কাৰ্বি সমাজৰ লক্ষ্মীমন সংঘৰ ধৰ্মগুৰু এখন ভাগৱতী সমাজ নেপালী সমাজ হৰে কৃষ্ণ কৃষ্ণগুৰু সেৱাশ্ৰম শিৱ সনাতন ধৰ্মগুৰু ৰাম সনাতন ধৰ্মগুৰু চেম হিমা খাইৰিম পূজাৰী বৌদ্ধগুৰু আদিকে ধৰি বহু পন্থা সম্প্ৰদায় সন্ত তথা ধৰ্মীয় গুৰু উপস্থিত আছিল আৰু আনহাতে তেলিৰাজ্যৰ ৰজা ৰাম সিং দেও ৰজা চহৰী ৰাজ্যৰ ৰজা সুৰেণ কৰ্ম উপস্থিত আছিল কালিৰ এই সন্ত সমাৰোহত মাজুলীৰ 24 গৰাকী আচলতে লোকৰ লগতে তিনিচুকীয়া শিৱসাগৰ বিশ্বনাথ তেজপুৰ নগাঁও গোৱালপাৰা আৰু গাৰোপাহাৰৰ 2 গৰাকীকৈ যোৰহাট আদি অঞ্চলৰ পৰা অহা ধৰ্মগুৰুসকলে আচলতে কালি অংশগ্ৰহণ কৰিছিল আৰু এই যি আচলতে ধৰ্মীয় আলোচনা এই ধৰ্মীয় আলোচনাত আচলতে বিশেষকৈ ধৰ্মৰ এই বৰ্তমানৰ যি স্থিতি বা বৰ্তমানৰ যি অৱস্থা সাংস্কৃতিক বাতাৱৰণ ক্ষেত্ৰখনলৈ আহি পৰা যি আচলতে খহনীয়া এই খহনীয়া ৰোধৰ বাবে আচলতে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব উত্তৰ পূৰ্বাঞ্চলৰ আচলতে এখন দীৰ্ঘ বছৰৰ মূৰত অনুষ্ঠিত হোৱা সন্ত সমাৰোহ সেই সন্ত সমাৰোহত উত্তৰ পূৰ্বাঞ্চলৰ জনজাতীয় ধৰ্মগুৰুসকলক একত্ৰিত কৰি আচলতে সামাজিক এক দায়বদ্ধতাৰে তেওঁলোকে আগবঢ়াৰ এক সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সমাজলৈ আহি পৰা যিসমূহ আচলতে বাধা বা ধৰ্মীয় সাংস্কৃতিক ক্ষেত্ৰখনত যি বিশৃংখলতা বা যি ধৰ্মীয় সাংস্কৃতিক গৰাখহনীয়াৰ সৃষ্টি হৈছে এইসমূহ ৰোধ কৰাৰ ক্ষেত্ৰত ধৰ্মগুৰুসকলক লৈ কেনেধৰণৰ ব্যৱস্থাৰে আগবাঢ়িব পাৰিব বা বিশেষকৈ মাজুলীতো দেখিবলৈ পোৱা গৈছে যে বিভিন্ন ধৰ্মৰ ইয়াত আগ্ৰাসন চলিছে সেইসমূহৰ ক্ষেত্ৰতো আচলতে সনাতনী ধৰ্মক কেনেদৰে ধৰণে আগবঢ়াই লৈ যাব পাৰিব তাৰ বিষয়ে আচলতে মাজুলীৰ সত্তাধিকাৰসকলৰ লগতে জনজাতীয় ধৰ্মগুৰুসকলৰ লগত আলোচনা হয় মাজুলীৰ এই ভ্ৰমণ তেওঁ যথেষ্ট গুৰুত্বপূৰ্ণ বুলি বিবেচিত হৈছে ইয়াৰ পৰৱৰ্তী সময়ছোৱাত ইয়াৰ যিসমূহ কাৰ্যকৰী ব্যৱস্থা কেনেধৰণৰ ৰূপ পায় বা ধৰ্মীয় সমাজ ব্যৱস্থাক ধৰ্মীয় দিশৰ পৰা কেনেদৰে আগুৱাই লৈ যাব পৰা হ'ব হয় সিও আচলতে লক্ষণীয় বিষয় হৈ পৰিব আজিৰ বিশেষকৈ আচলতে এই বিশাল যি আচলতে ৰাজহুৱা সভা আছে এই ৰাজহুৱা সভাতে মাজুলীৰ কাৰ্যকৰ্তাসকলে কৰ্মকৰ্তা
আসলে এই অংশগ্রহণ করব আর ইয়াতে ভাষণ প্রসঙ্গত কি কথা ব্যক্ত করে সেইখিনিও আসলে লক্ষণীয় হব। মাজুলী যেহেতু সত্রিয়া সংস্কৃতির প্রাণকেন্দ্র আর ধর্ম সংস্কৃতির এক স্বকীয় বৈশিষ্ট্য আছে, বিশ্বর ভিতরতে আসলে একক বৈশিষ্ট্যের পরিপূর্ণ সত্রিয়া সংস্কৃতির প্রাণকেন্দ্রত মণিকাঞ্চন সংযোগ ঘটিছিল আর মহাপুরুষ শ্রীমন্ত শঙ্করদেব মাধবদেবর যে অপূর্ব আসলে সৃষ্টিকর্মে জগতত পরিচয় দাঙি ধরবলে সক্ষম হয়েছে। আর এই আসলে ধারা অব্যাহত রাখি পরবর্তী সময়সাত সত্রিয়া সংস্কৃতি যেনেধরণে আগুয়াই গৈছিল আর এই বর্তমান সময়সাত আহি পড়া যিসমূহ সমস্যা বা যিসমূহ বিভেদকামী শক্তি সেইসমূহক নাশ করে কেনেদরে সমাজ ব্যবস্থাক খুব সুন্দরক পরিপাটি আর এক সুশৃঙ্খলিত ব্যবস্থার আগুয়াই লো যাব পৰা হয় তার আসলে ধর্মগুরু সকলের বিশেষ দায়িত্ব আর গুরুত্ব আছে বলে উপস্থাপন করে কালির সভাত। আর একটা কথা কয় যখন সমস্যা আসলে সমস্যা সমূহ সমস্যা হিসাবে বিবেচনা বিচার করে না থাকি সেই সমাধানের পথর সকল আগুয়াই আসব ধর্মগুরু সকলের প্রতিও আহ্বান জানায় যে আসলে দেখা দিয়া সমস্যা সমূহ সমাধানের নিজে সমস্যার কাষ চাপিব রাইজর কাষ চাপিব আর এই সমস্যা সমাধানের জড়িয়ে সমাজখনক সুসংগঠিত রূপত আগুয়াই নিয়ার বিশেষ ব্যবস্থা গ্রহণ করবো কালির সভাত ব্যক্ত করে প্রার্থনা।